কন্টেক্ট সময়ৰ বিৰতিৰ পিছত পুনৰবতি আহিছো দ্য নিউজ প্লাছৰ বিশেষ অনুষ্ঠান পলিটিকাৰ মাজলৈ। আজি আমি পলিটিকাত এটা আন্তঃৰাষ্ট্ৰীয় ৰাজনীতিৰ খবৰ পাতি আছো, খবৰৰ বিষয়ে কথা পাতি আছো। বিশেষকৈ ৰাছিয়াই ইতিমধ্যে যিটো ইউক্ৰেইনত আক্ৰমণ কৰিলে, আক্ৰমণৰ ফলত সৃষ্ট পৰিস্থিতি সন্দৰ্ভত আমি আলোচনা কৰি আছো। মই এবাৰ পোনে পোনে যাব বিচাৰিছোঁ, মোৰ সৈতে সংযুক্ত হৈ আছে পূজা বৰদলৈ। তেওঁ ইউক্ৰেইনত তেওঁ পঢ়ি আছিলে, কিন্তু তেওঁ ইতিমধ্যে যোৱাকালি আহি ঘৰ পাইছে, তেওঁ নুমলীগড় ঘৰ। পূজাৰ পৰা মই জানিব বিচাৰোঁ, পূজা কেনেকুৱা পৰিস্থিতিৰ মাজত পূজা তাৰ পৰা ওলাই আহিবলৈ, ইউক্ৰেইনৰ মাজত ইউক্ৰেইনৰ পৰা ওলাই আহিবলৈ পূজা সক্ষম হ'ল? পূজা শুনি আছে? পূজা, হেল্ল', পূজা শুনি আছা? পূজা শুনি আছা? পূজাৰ সৈতে আকৌ এবাৰ সংযোগ বিচ্ছিন্ন হৈছে। মই পূজাৰ সৈতে আকৌ এবাৰ সংযোগ স্থাপন কৰিবলৈ মই পি চি আৰ টিমক অনুৰোধ কৰিম। মই অকণমান শুনিছে পূজা? আচ্ছা ঠিক আছে, মই পূজাৰ ওচৰলৈ আকৌ এবাৰ যাম। মই অকণমান নিকিতাৰ ওচৰলৈ আকৌ এবাৰ গৈছোঁ। নিকিতা শুনি আছা? নিকিতা, নিকিতা শুনি আছা? হয় নিকিতা, মই তোমাৰ পৰা জানিব বিচাৰিছোঁ, এই যিটো ঘটনা হ'ল, মানে ৰাছিয়াই নিশাৰ ভিতৰতে ইউক্ৰেইন আক্ৰমণ কৰি ভিতৰলৈ সোমাই আহিছে, বিশাল ৰুছ সেনাবাহিনীয়ে ইউক্ৰেইনত আগ্ৰাসন কৰিব বিচাৰিছে, এই কথাই ইউক্ৰেইনৰ মানুহৰ মাজত এটা ভীতি সঞ্চাৰ কৰিছে নেকি? কেনেকুৱা? কিন্তু ইউক্ৰেইনৰ ৰাষ্ট্ৰপতিয়ে কৈছে আমি প্ৰতিহত কৰিম, আমি সেই বিন্দু ৰক্ত থকালৈকে যুঁজিম বুলি ইউক্ৰেইনৰ ৰাষ্ট্ৰপতিয়ে মন্তব্য দিছে। কিন্তু ইউক্ৰেইনৰ সাধাৰণ নাগৰিক বা তোমাৰ চিনা জনা যিসকল ইউক্ৰেইনৰ স্থানীয় ছাত্ৰ ছাত্ৰী আছে, তেওঁলোকে কি কৈছে, তেওঁলোকৰ মন্তব্য কি, কি মনোভাৱ তেওঁলোকৰ? চাওক, প্ৰথম প্ৰথম আমাক তেওঁলোকে কৈছিল যে যোনখিনি ইউক্ৰেইনৰ মানে লোকেলছ আছিলে, তেওঁক আমি সুধিছিলোঁ যে লাইক দুই তিনিদিন আগত সুধিছিলোঁ চিটুৱেশ্যন কেনেকুৱা। তেওঁলোকে কৈছিল, আমিতো সৰু পাই শুনি আহিছোঁ যে ৰাছিয়া ইউক্ৰেইন কনফ্লিক্টৰ একো নহয়, সেইকাৰণে আমিও ইমান পেনিক চিটুৱেশ্যন কৰা নাছিলোঁ। তেওঁলোকে যেতিয়া লোকেলছখিনি নৰ্মেল আছে, আমিনো কিয় পেনিক হওঁ বুলি। কিন্তু আজি যেতিয়া লোকেলছখিনিৰ পৰা যিমানখিনি জানিব পাৰিছোঁ, তেওঁলোকে এক্সপেক্ট কৰা নাছিল যে ফটককে মানে এটেক হ'ব বুলি। তেতিয়া তেওঁলোকো ৰিচেণ্ট পেনিক চিটুৱেশ্যনত আছে যিমানখিনি আমি গম পাবলৈ লৈছোঁ। আৰু তেওঁলোকে এইটোৱে কৈছে যে লোকেলছখিনি যে আমি ইমান ইজিলি চাৰেণ্ডাৰ নহওঁ ৰাছিয়াক, আমি ফাইট কৰিম যেতিয়ালৈকে আমি পাৰোঁ। তেওঁলোকে এটা শ্লোগান কয়, শ্লাভা ইউক্ৰেইনা, তো তেওঁলোকে সেই শ্লোগান লৈয়ে এতিয়া ৰাস্তাই ৰাস্তাই যদি পাওঁ আমি ইণ্টাৰনেশ্যনেল, কিন্তু তাহাঁতে সেয়াই কৈ আছে। মানে শ্লাভা ইউক্ৰেইনা মানে স্বাধীন ইউক্ৰেইন নেকি? হয়, ইটছ লাইক লং লিভ ইউক্ৰেইন। লং লিভ ইউক্ৰেইন, আচ্ছা। এতিয়া যিটো শুনিছোঁ যে ইউক্ৰেইনৰ সেনাবাহিনীও প্ৰত্যাক্ৰমণ চলাইছে, গতিকে ইউক্ৰেইনৰ মানুহে ৰাছিয়াৰ আক্ৰমণ প্ৰতিহত কৰিবলৈ বা ইউক্ৰেইনক সমৰ্থন দিবলৈ আমেৰিকানছ বা নাটোৰ কোনোবা এনেকুৱা কিবা ফ'ৰ্চেছ তাত ভিতৰত সোমাইছে কি, এনেকুৱা কিবা খবৰ আছে নেকি যে ইউক্ৰেইনত বাহৰ পাতিছে নাটো বা হেৰি আমেৰিকাৰ সেনাই? হয়, আমি যিমানখিনি গম পাইছিলোঁ যে ইউৰোপৰ সেনা আহিব বুলি, কিন্তু এতিয়ালৈকে একো গম পোৱা নাই, কাৰণ লোকেলছখিনিৰ পৰাও পোৱা নাই, না ইয়াৰ নিউজ চেনেলৰ পৰাও আমি সেইখিনি পোৱা নাই যে কোনোবা ফ'ৰ্চ এতিয়ালৈকে জইন হৈছে নাই। মই ইমানখিনি গম নাপাওঁ, বাট যিমানখিনি আমি শুনিছিলোঁ বা আমাৰ ঘৰৰ মানুহে কৈ আছিলে বা ইয়াৰ মিডিয়াই ইমানখিনি গম পাইছিল যে ইউৰোপৰ কিছুমান কাণ্ট্ৰিজ আহিব বুলি ছাপৰ্ট কৰিবলৈ। বাট আমি শুনিছোঁ, এতিয়া ৰিচেণ্ট পাইছিলোঁ যে কিভৰ যোনখিনি ফ'ৰ্চ আছিলে তেওঁলোকে চাৰেণ্ডাৰ কৰিছিল ৰাছিয়াক। আচ্ছা, মই অকণমান আফজালৰ ওচৰত গৈছোঁ, আফজালৰ শুনি আছে? আফজালৰ মোক, আফজালৰ, আফজালৰ শুনি আছা? হয়, আফজালৰ তাত এতিয়া এই যিটো ঘটনা হৈ গ'ল, এই ঘটনাই ইউক্ৰেইনৰ সাধাৰণ মানুহ বা তোমালোকৰ যিসকল বন্ধু বান্ধৱী আছে তাৰ লোকেল স্থানীয় লোক, তেওঁলোকৰ মাজত কিবা ভীতি সঞ্চাৰ কৰিছে নেকি, বা তেওঁলোকে আমেৰিকাৰ ৰাছিয়াৰ এই আক্ৰমণক তেওঁলোকে কিদৰে লৈছে বা তেওঁক প্ৰতিহত কৰিবলৈ? ইতিমধ্যে আমি দেখিবলৈ পাইছোঁ যে ইউক্ৰেইনৰ সেনাই সষ্টম হৈছে, তাৰ মানুহৰ মাজত কিবা ভয় ভাৱ হৈছে নেকি, বা কেনেকৈ তেওঁলোকে প্ৰতিহত কৰিব, কি কথা পাতিছে তেওঁলোকে? অভিয়াছলি মানে আজি মানে আজি বিশেষকৈ ৰাতিপুৱা টোপনিৰ পৰা উঠাৰ পৰা এইবিলাকে চাই আছোঁ। আৰু ইয়াৰ মানুহবিলাকে নৰ্মেলি কোনো এটা চিটুৱেশ্যনত ছিৰিয়াছলি নলয়। ইহঁতে আপোনাৰ যেতিয়া কৰোণা ফাৰ্ষ্ট কৰোণা আহিছিলে তেতিয়াও মানুহবিলাক ইমান ছিৰিয়াছ নাছিলে, কিন্তু
বা ইউক্রেনের বিষয়ে যা 10-15 দিন ধরে যেটু সিটুয়েশন এটা চলি আসে ইয়ার মানুষবর মানে সিরিয়াস দেখা নাই, কিন্তু আজি রাতেপার পরে মানে সব মানুষ সিরিয়াস হয়ে গেছে। রাতেপা জাস্ট মানে উলাইছো ঘরের পর আর সব দেখা পাইছো রাস্তাত মানুষের ডাঙর ডাঙর কেরি বেগ লই গই আছে বজার সজার করে, ইহতে পুরা আর বহু দিনের কারণে যাতে আর খাওয়া বা অসুবিধা না হয় এইবিল সামগ্রী লই আছে। সুপার মার্কেট বাকি দোকান সুকান সব বন্ধ আছে, অনলি গ্রসারিজ খোলা রাখিছে। আর মানুষে মানে বহুত মই ফোনত কথা বার্তা শুনেছো ইহতে অলরেডি ইয়ারপর শিফট হব বহুতে নেইবার কান্ট্রি যে পোল্যান্ডত যাব, আর বাকি মানুষ আছে আর ইয়াতে ভয়ে ভয়ে আছে। আর দেউতা মাহতে কি গেছে লাহরিঘাট সমষ্টি, ঘর মানুষ কি গেছে তোমার ঘর মানুষ কি কয়ে আছে? হ্যালো, ঘর মানুষ কি কয়ে আছে তোমার? ঘরের মানুষে হেটুয়ে কই আছে যেনেকে পসিবল আর টিকিট কাটি আহি যাব লাগে ঘর, কিন্তু আমার এতিয়া সিচুয়েশন যেনেকে হল আপনার এয়ার স্পেস টু টোটালি বন্ধ করে দিছে দুদিনের কারণে বর্তমান। পিছত আমার এম্বেসির পরা এডভাইসারি দিয়ে আছে যে এতিয়ালৈকে সিটুয়েশন যেতিয়ালৈকে মানে আন্ডার কন্ট্রোল নহয় সবে পেনিক করিব নালাগে, যোনে যত আছে তাতে থাকিব লাগে। যদি কিবা এটা মানে অলপ চেঞ্জ হয় সিটুয়েশনটা অলপ কিবা কন্ট্রোলত আহে ইহতে নিশ্চয় কিবা একটা ব্যবস্থা করিব, তেতিয়া আমি হয়তো যাব পারিম, এটাই আশাবাদী হয়ে আছো। আর মই নিকিতা আসলে আকৌ ভাবিছো, নিকিতা তোমার কোড ঘর আর ঘর মানে কি কয়ে আছে তোমাক? হয়, মোৰ ঘৰ নগাঁৱত আৰু ঘৰৰ মানুহে প্ৰথমতো দেউতাই কৈছিলে যে চাই লোৱা তুমি চিচুৱেশ্যন কি হয়, ঘৰৰ মানুহটো দিয়কচোন চিন্তা কৰিবই মাতি আছিলে, মই অকণমান ৰখি আছিলোঁ কাৰণ মোৰ এডুকেশ্যন লাইনটোৰ কাৰণে। কিন্তু এতিয়া এতিয়া মোক মানে দেউতাই কৈ আছে যে প্ৰথমতো পেনিক নহ'বলৈ, ভালকে যিমানখিনি মোৰ নেচেচিটি আছে সেইখিনি একগোট কৰিবলৈ, আৰু যেতিয়াই এম্বেচি বা ইয়াৰ যোনখিনি অথৰিটি আছে আমাৰ তেওঁলোকে যেতিয়াই কয় যাতে আমি ৰেডি হৈ থাকিব পাৰোঁ, মানে ইণ্ডিয়াৰ গভৰ্ণমেণ্টে যোনফালেদি ইভাকুৱেট কৰে সেইটো হিচাপে দেউতাই সেইটোৱে কৈছে যে পেনিক নহয়, ঠাণ্ডা মগজেৰে মানে যি হয় চিচুৱেশ্যনটো চাই পেলাই বা আমাৰ গভৰ্ণমেণ্টে কি ডিচিশ্যন লয়। ঠিক আছে নিকিতা, আব্দুলৰ দুয়োকে দেখি ভাল লাগিলে, এই কাৰণে যে তোমালোকে খুব শান্ত মগজুৰে পৰিস্থিতি তোমালোকে চম্ভালিবলৈ চেষ্টা কৰিছা, নিঃসন্দেহে এটা তাত উদ্বেগজনক এটা পৰিস্থিতি হৈ আছে, কিন্তু তোমালোকে সেই পৰিস্থিতি মোকাবিলা কৰিবলৈ চেষ্টা কৰিছা। মই পুনৰবাৰ দুয়োজনৰ ওচৰলৈ যাম, মই অকণমান পূজা বৰদলৈৰ সৈতে আকৌ এবাৰ সংযুক্ত হৈছোঁ, কিন্তু পূজাৰ ভিডিঅ' সংযোগ আমাৰ বিচ্ছিন্ন হৈ আছে, পূজাৰ সৈতে মই টেলিফোন যোগে দুটামান কথা পাতিব বিচাৰিছোঁ। মই পূজা বা মই জানিব বিচাৰিছোঁ পূজা বৰ্তমান ক'ত, নুমলীগড়ৰ ক'ত ঘৰ, আৰু পূজা কেনেকে এই চিটুৱেশ্যনৰ মাজত ওলাই আহি অসম পালেহি? পূজা হয়, মই বুকুবিন ষ্টেট মেডিকেল ইউনিভাৰ্চিটিত পঢ়ো, ছেকেণ্ড ইয়াৰ মেডিকেল ষ্টুডেণ্ট হয়। মই কালি ঘৰ আহি পাইছোহি। কেনেকে ওলাই আহিলে তাৰ পৰা এইখন মানে অলপ হাহাকাৰ হৈ আছিলে? যেতিয়া এনটিচিয়ে নটিচ দিছে লাইক নন এচেনচিয়েল যোনখিনি হয় দে কেন লিভ দ্য কান্ট্ৰি টেম্পৰেৰিলি, তো তেতিয়া আমি ডিসিশন ললো কি ফ্লাইট টিকেট কাটিলো আৰু নেক্সট তাৰপিছত আমি লিভ কৰিলো। আৰু আৰু অনলাইন ক্লাছেছৰ মই হেৰি দিছিলে নটিচ দিছে ইউনিভাৰ্চিটিয়ে টাইমিং অনলাইন ক্লাছ চলিব যিহেতু চিচুৱেশ্যনটো ভাল নহয়, সেইটো কাৰণে সেইটো ভাবি পেলাই আমি ঘূৰি আহিলোঁ। কিমান টিকেট পৰিলে ফ্লাইটত? মোৰ টিকেটৰ অলমষ্ট 29-27 তেনেকুৱা ষ্টাৰ্ট হৈছে। বর্তমান তুমি ঘর আহি পড়ার লগে লগে তোমার মা দেউতা হাতে সাগে সস্তি নিশা কাড়িছে? চিন্তা তো হব ঘর। ঠিক আছে, মই হয় কিবা কোৱা নেকি পূজা? আৰু ঠিক আছে, মই আটাইকেইজনৰ ওচৰলৈ আকৌ এবাৰ যাম, মই নিকিতা আনন্দ পূজা আব্দুলৰ আটাইকেইজনৰ ওচৰলৈ যাম, মই অকণমান ষ্টুডিঅ' আলোচনাৰ মাজলৈ আহিছোঁ। মোৰ পৰা ইতিমধ্যে আচলতে ভাৰতৰ অৱস্থান, এই গোটেই যুদ্ধখনত ভাৰতৰ অৱস্থানটোৱে আটাইতকৈ মানে দুধুৰ মধুৰ, কাৰণ ভাৰতে ৰাছিয়াৰ অসমৰ ঘনিষ্ঠ বন্ধু আৰু এতিয়া শেহতীয়াকৈ ভাৰত আমেৰিকাৰ বন্ধু, গতিকে ভাৰতে ইফালে মাত মাতিব নে ইফালে মাত মাতিব, কি হ'বলৈ গৈ আছে, কি দেখিছে, কি অনুভৱ? চাওক বৰলৈ ডাঙৰীয়া, ভাৰত
অসমৰ কেন্দ্ৰীয় চৰকাৰেই হওক বা ৰাজ্য চৰকাৰেই হওক, অসমৰ খিলঞ্জীয়া মানুহৰ ক্ষেত্ৰত লোৱা তেওঁলোকৰ বিভিন্ন পদক্ষেপৰ বাবে মই অতি কঠোৰভাৱেৰে আৰু মই ভাবোঁ যুক্তিসন্মতভাৱে মই সমালোচনা কৰি আহিছোঁ। কিন্তু বৰ্তমান যিটো পৰিস্থিতি, এই পৰিস্থিতিত মই ভাবোঁ সমালোচনা কৰা সহজ, কিন্তু সেই ধৰণেৰে সমালোচনা কৰাটো উচিত নহয় বুলি মই ভাবোঁ। চাওক, এফালে আছে প্ৰমূল্যবোধ, তাৰমানে আন্তৰ্জাতিকভাৱে সহাৱস্থানৰ যিটো নীতি আছিল, যাৰ কাৰণে এসময়ত জাতিসংঘ তাৰপিছত ৰাষ্ট্ৰসংঘ স্থাপন হৈছিল, যদিও তেওঁলোকৰ মূলতঃ বিফলতাৰ উৰণি পিন্ধি আজি ৰাষ্ট্ৰসংঘ ক'ত আছে মানুহে নাজানে, সেইটো এটা বেলেগ বিষয়। আনফালে আপুনি যিটো কথা সুন্দৰভাৱে কৈছে যে ৰাছিয়াৰ লগত ভাৰতৰ সেই আমাৰ স্বাধীনতাৰ পিছৰ পৰা যিটো সম্পৰ্ক আছিল, আৰু এতিয়াও ধৰি লওক আমাৰ সামৰিক দিশত ৰাছিয়াই যিখিনি সহায় কৰে বা যিখিনি আমাৰ তাৰ পৰা আমদানি হয়, সেই গোটেইখিনি কথা আছে। কিন্তু ইয়াৰ ক্ষেত্ৰত ভাৰতে চাব দেই, ভাৰতে তেওঁলোকে দুখ প্ৰকাশ কৰিছে আৰু দুখ প্ৰকাশ কৰি তেওঁলোকে বিচাৰিছে যে ইয়াতকৈ আৰু যাতে বৃদ্ধি নাপাওক। ইফালে পুতিনে কৈছে একলকল যুদ্ধই হোৱা নাই, শব্দৰো খেলা হৈছে। পুতিনে যুদ্ধ বুলি নাই কোৱা, আনকি আক্ৰমণ বুলিও নাই কোৱা, তেওঁ কৈছে স্পেচিয়েল মিলিটেৰী অপাৰেশ্যন। কিন্তু মোৰ কথা হয়, এইবোৰ যুদ্ধৰ খেলা বা শব্দৰ খেলা লৈ সাধাৰণ মানুহৰ যিটো আতংকৰ পৰিৱেশ, আৰু বহু মানুহটো ক্ষতিগ্ৰস্ত হ'বই, ভগৱানে নকৰক বহু মানুহৰ মৃত্যু হ'ব পাৰে, হতাহত হ'ব পাৰে, তেনে মুহূৰ্তত ভাৰতৰ কাৰণে এতিয়া বৰ্তমান সময়টো কিন্তু অত্যন্ত অস্বস্তিকৰ। যে আপুনি যিটো কথা কৈছে আমেৰিকাৰ লগতো ভাৰতে এটা সম্পৰ্ক গঢ়ি তুলিবলৈ যোৱা 30 বছৰমানত চেষ্টা কৰি আছে, যেতিয়াৰ পৰা ছোভিয়েট ইউনিয়নৰ লাহে লাহে পতন হ'ল বা সেই কমিউনিষ্ট ব্লক লাহে লাহে কমিল, আৰু গোটেই কথাটোতো তাৰ পৰাই আৰম্ভ হৈছে। ইয়াত নৰ্থ আটলাণ্টিক ট্ৰিটি অৰ্গেনাইজেশ্যন, নেটো আৰু ৱাৰ্চৰ মাজত এসময়ত যি কোল্ড ৱাৰ আছিল, এতিয়া ইউক্ৰেইনে যিহেতু নেটোৰ মেম্বাৰশ্বিপ ল'বলৈ তেওঁলোকৰ একাংশই ইচ্ছা কৰে, সেইটোৱেই আচলতে ৰাছিয়াৰ প্ৰধান আপত্তি। আৰু সেই আপত্তিটো কেনেধৰণে তেওঁলোকে চালিকা শক্তি হিচাপে ব্যৱহাৰ কৰে, যি 30-40% শ্লাভিছ মানুহে তেওঁলোকে ৰাছিয়াত ইউক্ৰেইনত থাকিও ৰাছিয়াত ছাপৰ্ট কৰে, সমৰ্থন কৰে, সেইখিনি মানুহক লৈ আচলতে গোটেই খেলাটো হৈ আছে। আৰু লগত আমি যিটো ৰাজনৈতিক বাধ্যবাধকতা তেওঁলোকৰ স্থানীয়ভাৱে আছিল ৰাছিয়াৰ ভিতৰত, সেই গোটেইখিনি কথা আছে। মই ভাবোঁ ভাৰত চৰকাৰে মই সমালোচনা কৰাতকৈ বৰ্তমান সময়ত তেওঁলোকৰ মূল কথাটো হ'ব লাগে, যিখিনি ভাৰতীয় মানুহ আমাৰ ইউক্ৰেইনত আছে, ছাত্ৰ ছাত্ৰীয়ে হওক বা তেওঁলোক তাত কৰ্মৰতই হওক, তেওঁলোকক সুৰক্ষিত দিবৰ বাবে যিটো কৰিব লাগে প্ৰতিটো কাৰ্য ভাৰত চৰকাৰে কৰিব লাগে। আৰু সেইখিনি কৰাৰ ক্ষেত্ৰত বেলেগ কথাত সমালোচনা হ'লেও মই ভাবোঁ ভাৰত চৰকাৰক সমগ্ৰ ভাৰতৰ মানুহে কিন্তু সমৰ্থন দিব। জ্যোতি খাটনিয়াৰ, যে ইউক্ৰেইন এটা তেওঁলোকৰ যিটো ভৌগোলিক অৱস্থান সেইটোও তাৎপৰ্যপূৰ্ণ, তেওঁলোকে এটা এটা গুৰুত্বপূৰ্ণ ভৌগোলিক অৱস্থানত আছে, আৰু ইউক্ৰেইনখন ৰাছিয়াৰ কাৰণে অলপ মানে যেতিয়াই ৰাছিয়াৰ বিৰুদ্ধে ইউক্ৰেইনে মাত পাতিবলৈ ল'লে, তেতিয়া নাটো তাৰ লগতে আমেৰিকাই তেওঁলোকে সেই সুবিধা লৈছে, তেওঁলোকে সেই স্পেচটোত সোমাব বিচাৰিছে যে ৰাছিয়াৰ বিৰোধী এটা স্থিতিত ইউক্ৰেইনক লৈ আহিছে, লৈ আহিব বিচাৰিছে। আৰু ইউক্ৰেইনে ডিমাণ্ড দাবী ইউক্ৰেইনে বিচাৰি আছে যে নেটো নৰ্থ আটলাণ্টিক ট্ৰিটি অৰ্গেনাইজেশ্যন তাত অন্তৰ্ভুক্ত হোৱাৰ কাৰণে, যিটো ৰাছিয়াই স্পষ্ট বিৰোধিতা কৰি আছে। অৰ্থাৎ এই বস্তুৰে যিটো পূৰ্বৰ যিটো ক'ল্ড ৱাৰ, সেই ক'ল্ড ৱাৰটোৱে গৈ হয়তো এই এই পৰ্যায় পালেগৈ। নাই, এইটো কেইবাটাও কথা। প্ৰথম কথাটো হৈছে যে ৰাছিয়াৰ যিটো নেশ্যনেল প্ৰাইড, যে ৰাছিয়াত থকা যিকেইজন মানুহৰ ধৰি লওক চা চিনাকি আছে, আমাৰ বিশ্ববিদ্যালয়ৰ আগৰ উপাচাৰ্য ডক্টৰ কন্দৰ্প দাস, আগৰ কণৱ চন্দ্ৰ মহন্ত, প্ৰণৱজ্যোতি ডেকা, কথা পাতি এটা বুজা যায় যে ৰাছিয়াৰ মানে যিটো জাতীয় গৌৰৱ বৰ শক্তিশালী তেওঁলোকৰ মাজত। আৰু দ্বিতীয় কথাটো হ'ল কি, ষ্টেলিনৰ দিনৰ পৰাই তেওঁলোকে ইষ্টাৰ্ণ ইউৰোপটো স্ফিয়াৰ অৱ ইনফ্লুৱেঞ্চ বুলি ভাবে, এইটো তেওঁলোকৰ জেগা বুলি ভাবে। গতিকে ইউক্ৰেইনত যেতিয়া সমস্যাটো মানে নাটো যেতিয়া সোমাব খুজিলে, আচলতে ইউক্ৰেইনে এখন চুক্তি কৰিব খুজিছিলে ইউৰোপীয়ান ইউনিয়নৰ লগত, ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট, সেইখনৰ বিৰোধিতা কৰিলে 2014 চনত। তাৰ পৰা ৰাষ্ট্ৰপতি পলাই আহিব লগা হ'ল, তেওঁলোকে ৰেচপেক্ট ফৰ ডিগনিটি বুলি ঘোষণা কৰিলে। আৰু ক্ৰিমিয়াৰ যিটো যুদ্ধৰ কথা কৈছে, ক্ৰিমিয়াৰ যুদ্ধত যিজন ইউক্ৰেইনৰ সেনাৰ মুৰব্বী আছিলে আৰু ৰাছিয়াৰ সেনাৰ যিটো মুৰব্বী আছিলে, দুইজন একেখন স্কুলতে পঢ়া, তেওঁলোক দে আৰ ট্ৰেইনড বাই দ্য ছেইম পাৰ্চনেলছ, গতিকে তেওঁলোকে যুদ্ধ নকৰি গুচি গ'ল। এতিয়াও তেওঁলোকৰ সেইটোৱে হয়তো হৈছে, কাৰণ কিয়েভৰ সেনা ৰাছিয়াৰ মানে ইউক্ৰেইনৰ যিটো মিলিটাৰী ষ্ট্ৰেংথ, সেইটো মানে খুব লেণ্ড ফাইটত তেওঁলোক এক্সপাৰ্ট নহয়, তেওঁলোকৰ মানে এক্সপাৰ্টাইজটো অলপ তেওঁলোকৰ স্পেচ ক্ৰেফ্ট, ৰেচ ক্ৰেফ্ট, তেওঁলোকৰ অন্য ধৰণৰ, সেইটো এটা জিঅ'গ্ৰাফিকেল লোকেশ্যন আছিল। আৰু এই ভাৰতৰ ক্ষেত্ৰত যিটো তেখেতে কৈছে, যে ভাৰতৰ ক্ষেত্ৰত মানে ভাৰতে কি স্থিতি ল'ব বা এনেকুৱা ধৰণৰ, ইয়াত মই দুটা কথা যোগ দিব খোজোঁ, যে ভাৰতৰ যিটো ডিপ্ল'মেটিক পৰ্যায়, ভাৰতে যিধৰণে ইণ্টাৰনেশ্যনেল ডিপ্ল'মেচি হেণ্ডেল কৰে, এই কথাটোৰ ক্ষেত্ৰত ইণ্টাৰনেশ্যনেল ডিপ্ল'মেচিৰ অথৰিটি হৈছে, আমাৰ দুইজন মোৰ লগৰ সতীৰ্থ বক্তাই জানিব, হৈছে হেনৰি কিছিংগাৰ। তেওঁৰ মন্তব্য অতি মানে শ্ৰদ্ধাৰে পঢ়া হয়,
বা তেওঁ কিন্তু তেওঁৰ বিষয়ে বহুত অভিযোগ আছে বা হেৰি আছে, এইটো বেলেগ কথা। কিসিংগাৰে কিন্তু সদায় ভাৰতৰ তেওঁ ৱৰ্ল্ড অৰ্ডাৰ বুলি যিখন 2014 চনত কিতাপ লিখিছে তেওঁ অভাৰচিজ এণ্ড হেৰি, তেওঁ ভাৰতৰ বৈদেশিক নীতিটো কূটনীতিটো বেলেঞ্চড বুলি কৈছে যে ক'ল্ড ৱাৰত ভাৰতে চীনৰ ৰাছিয়াৰ ফালেও নাথাকিলে, ইউ এছ এছ আৰ ব্লকটোতো নাথাকিলে আৰু ইউ এছ এ ব্লকটোতো নাথাকিলে, যে এইটো বেলেঞ্চড, ভাৰতে এতিয়া বেলেঞ্চড হৈ লৈছে। উদাহৰণ যে ধৰি লওক, আজি অলপ দিন আগতে আপুনি জানে যে চীনৰ বেইজিঙত উইণ্টাৰ অলিম্পিক হৈ গ'ল, ফেব্ৰুৱাৰীৰ বোধহয় 20 তাৰিখে শেষ হ'ল। তাত ভাৰতে খেলুৱৈ পঠাইছে, কিন্তু ভাৰতে ডিপ্ল'মেটিকভাৱে সেইটো বৰ্জন কৰিছে, ডিপ্ল'মেটিক বৰ্জন কৰিছে। তাৰমানে ইয়াৰ কোনো মন্ত্ৰী বিষয়ববীয়া তেনেকৈ ডিপ্ল'মেটিক হিচাপে যোৱা নাই, বা আমাৰ তাত থকা ৰাষ্ট্ৰদূতে তাত অংশগ্ৰহণ কৰা নাই, কিন্তু সম্পূৰ্ণ খেলুৱৈ গৈছে, খেলত অংশগ্ৰহণ কৰিছে। তাৰ দুটা কাৰণ হৈছে, এটা হৈছে জিনজিয়াং প্ৰদেশত কৰা মুছলিমসকলৰ ওপৰত কৰা অত্যাচাৰ, যিটোৰ কাৰণে উঘুৰবিলাকৰ ওপৰত, আৰু দ্বিতীয় কথাটো হৈছে কি, তাত এটা ক্লাইমেট চেঞ্জৰ কাৰণে 1.2 মিলিয়ন আপোনাৰ তাত তেওঁলোকে কৃত্ৰিম বৰফৰ সৃষ্টি কৰিছে বেইজিঙৰ ওচৰৰ 3টা অঞ্চলত। সেইটো জলবায়ু বিশেষজ্ঞসকলে কৈছে যে গোটেই এই অঞ্চলটোত এটা সাংঘাতিক মানে তাৰ প্ৰভাৱ পৰিব, ইমান কৃত্ৰিম বৰফ সৃষ্টি কৰি দিয়াৰ কাৰণে হঠাতে অলপ সময়ৰ কাৰণে। গতিকে ভাৰতৰ যিটো ইণ্টাৰনেশ্যনেল ষ্টেণ্ড, সেইটো কথাটো হৈছে ভাৰতে ৰাছিয়াৰ বিৰোধিতা নকৰে, কাৰণ ভাৰতৰ যিবোৰ সামৰিক আছে, সেই সামৰিক যিবিলাক অস্ত্ৰ শস্ত্ৰ আছে, সেইবিলাক ৰুছ টেকন'লজি আৰু বেছিভাগেই। আৰু দ্বিতীয় কথাটো হৈছে এইটো, যে এইটো আমাৰ বেলেগ আলোচনাত মই পঢ়িব পাইছোঁ বা শুনিব পাইছোঁ বা আৰ্মি পাৰ্চনেলে কৈছে, প্ৰকাশ্যভাৱে কৈছে, সেই কথাটো হ'ল যে ইউ এছ আৰু ৰাছিয়াৰ লগত আমাৰ সামৰিক চুক্তিৰ ডিফাৰেঞ্চ এইটোৱেই যে ৰাছিয়াই টেকন'লজিটো ট্ৰেন্সফাৰ কৰে, তাৰমানে তেওঁলোকে ৰিপেয়াৰিং কৰিবৰ কাৰণে আমাক সুবিধাটো দিয়ে, কিন্তু ইউ এছ এ বা ফ্ৰান্সৰ পৰা যদি টেকন'লজিটো আনো তেওঁলোকে ৰিপেয়াৰিঙৰ স্কিলটো আমাক নিশিকায়, কিন্তু ৰাছিয়াই আমাক খোলাকে সেইটো শিকায়, নিৰ্মাণো হয়, নিৰ্মাণো হয় মানে বেকআপ ছাপৰ্ট চাৰ্ভিচটো দিয়ে। আৰু ইউক্ৰেইনটো আপোনালোকৰ, এতিয়া ইউক্ৰেইনৰ কথাটো তেনেকুৱা, ৰাছিয়াই ভাৰতে বৰ বেছি মাত এইকাৰণে নিদিব যে ইউক্ৰেইন ইউৰোপৰ ভিতৰত আটাইতকৈ দুখীয়া দেশ, ইউক্ৰেইন টিকি থকাটোৱে বৰ আচৰিত ধৰণৰ কথা। তাৰ কাৰণটো হৈছে কি, ইউক্ৰেইনত প্ৰচুৰ খেতি হয়, ফাৰ্মলেণ্ড আছে, পৃথিৱীৰ 18% বাৰ্লি ইউক্ৰেইনত প্ৰডিউচ হয়, এইটো জয়দীপ বৰুৱাই মোতকৈ ভালকৈ ক'ব পাৰিব। তে সেই বাৰ্লি প্ৰডাকশ্যনটোত খেলি মেলি হ'লে বা ভাৰতৰ ধৰি লওক ছাপ্লাইত কেনেকুৱা চেইনটোত খেলি মেলি হ'ব, সেইটো এটা বেলেগ ধৰণৰ অৰ্থনীতিৰ দিশৰ পৰা আহিব। আৰু এটা তাত এটা গুৰুত্বপূৰ্ণ কথা আছে যে ইউক্ৰেইনত C++ আৰু জাভা নামৰ এইবিলাক যিবোৰ কম্পিউটাৰ প্ৰগ্ৰেম হয়, তাৰ আটাইতকৈ এক্সপাৰ্টবিলাক ইউক্ৰেইনত আছে। ইউক্ৰেইনত প্ৰায় 100 মাল্টিনেশ্যনেল কোম্পানীৰ প্ৰায় 1000 খুব ছফিষ্টিকেটেড কম্পিউটাৰ প্ৰগ্ৰেমাৰ ইউক্ৰেইনত আছে। আচ্ছা, গতিকে ইউক্ৰেইনক সেইফালৰ পৰা এটা ছফ্ট পাৱাৰ, কিন্তু ইউক্ৰেইন ইউৰোপৰ আটাইতকৈ দুৰ্নীতিপৰায়ণ দেশ, আটাইতকৈ দুখীয়া দেশ, আৰু তেওঁলোকৰ হেলথ ছেক্টৰটো এইকাৰণেই ষ্ট্ৰং যে তাত মানে ইউ এছ এছ আৰৰ সময়ত তাত বহুত হস্পিটেল নিৰ্মাণ কৰা হৈছিল, বহুত আগশাৰী তাত চিকিৎসক আছিল, আৰু তেওঁলোকে এইবিলাক ইণ্ডিজিনিয়াছ টেকন'লজি কিছুমান ডেভেলপ কৰিছিল আৰু অলপ সস্তা, যে দক্ষিণ ভাৰতত পঢ়িব যোৱাতকৈ ইউক্ৰেইনত পঢ়িবলৈ যোৱাটো অলপ কম খৰচী, সেইকাৰণে অসমীয়া ল'ৰা ছোৱালী তাত পঢ়িবলৈ যায়। আপোনালোকে তেওঁলোকে সুধিলে গম পাব তেওঁলোকৰ কিমান পইচা ব্যয় হৈছে, ভাৰতত যদি 1 কোটি টকা হয় তাত বোধহয় 60-45 লাখ টকা তেওঁলোকৰ হৈ যায় ফেজ ৱাইজ। গতিকে সেই ধৰণৰ কিছু কথা আছে, এনেকুৱা ধৰণৰ ইউক্ৰেইনৰ লগত সেইবিলাক কথা আছে। যদিও বৰুৱা, এই যিটো ক'লো যে শ্বেয়াৰ বজাৰত খহনীয়া হ'ল, তাৰ ফলত আমি আমাৰ দৰে সাধাৰণ যিসকল লোক আছে বহুতে বিনিয়োগ কৰে আপোনাৰ শ্বেয়াৰ বজাৰত আজিকালি, সেইসকল ক্ষতিগ্ৰস্ত নহ'ব জানো? হ'ব, তেওঁলোকৰ সেইটো সেইটো ক্ষতিগ্ৰস্ত হ'ব। মানে আমাৰ যিখিনি মানুহে আমাৰ শ্বেয়াৰ বজাৰত বিনিয়োগ কৰে, বিনিয়োগ মানে কি, সাধাৰণ বিনিয়োগকাৰী যিসকল, তেওঁলোকে ক্ষতিগ্ৰস্ত হ'ব, কাৰণ তেওঁলোকে আমাৰ দেশৰে মানে হেৰি, আৰু তেওঁলোক সেই হিচাপে ক্ষতিগ্ৰস্ত হ'ব। কিন্তু মূল কথাটো হ'ল যে আপোনাৰ যিবিলাক শ্বেয়াৰ বজাৰ নিয়ন্ত্ৰণ কৰা যিবিলাক ফাইনেন্সিয়েল ইনষ্টিটিউচন আছে, যিবিলাক বৃহৎ বিনিয়োগকাৰী আৰু বহুজাতিক পুঁজি যোনে মানে নিয়ন্ত্ৰণত ৰাখে, মূল কথাটো সেইখিনি মানুহক লৈ, মানে তেওঁলোকে আচলতে নিয়ন্ত্ৰণ কৰিব পাৰে শ্বেয়াৰ বজাৰৰ গতি বাঢ়িব নে কমিব। গতিকে এইখিনি সময়ত মই ভাবোঁ যে শ্বেয়াৰ বজাৰৰ যিটো কথা হৈছে এইটো এটা সাময়িক, ইয়াৰ এটা লং টাৰ্ম কথা হ'ব নোৱাৰে, এইটো কাৰণে হ'ব নোৱাৰে। দুটা কথা আছে, এটা হ'ল যে 2008 চনৰ পিছৰ পৰা আপুনি যেতিয়া অৰ্থনৈতিক মন্দাৱস্থাই সমগ্ৰ বিশ্বক গ্ৰাস কৰি আছে, সেইখিনি সময়ত আচলতে পুঁজিৰ এটা ডাঙৰ সংকট হৈ আছে, যে পুঁজিয়ে আচলতে লাভজনকভাৱে কি ধৰণেৰে চলিব, সেইটো 2008 চনৰ পৰা চলি আছিল। চলি তাৰপিছতে আপুনি হঠাৎ এটা ক'ভিডকেন্দ্ৰিক পৰিস্থিতি পালে, সমগ্ৰ বিশ্বৰ অৰ্থনীতি স্তব্ধ হৈ গ'ল, আৰু সেই স্তব্ধ হৈ যোৱাৰ মূল কথাটোৱে আছিলে যে যিমানবিলাক ছাপ্লাই চেইন আছিল আৰু যিমানবিলাক ডিমাণ্ড চেইন আছিল, এইবিলাক হঠাৎ একদম এব্ৰাপলি বন্ধ হৈ গ'ল, আৰু পুঁজিৰ চলনৰ ফলতেই তাৰ মানে গতি, যেতিয়ালৈকে পুঁজি চলি থাকিব তেতিয়ালৈকে অৰ্থনীতিটো চলি থাকিব। গতিকে যেতিয়া এটা হঠাৎ এটা এব্ৰাপলি যেতিয়া পুঁজি স্তব্ধ হ'ল, 2008 চনৰ পৰা এটা আৰম্ভ হ'ল, অকণমান ঠন ধৰি উঠাৰ সময়তে ঠিক ক'ভিড কেন্দ্ৰিক পৰিস্থিতি এটা হ'ল, গতিকে এই দুটা ঘটনাৰ ফলত তাৰমানে এতিয়া
এই বৃহৎ পুঁজিয়ে তাৰমানে অতি বহুদিনৰ কাৰণে তাৰমানে সঞ্চালন বন্ধ কৰি ৰাখিব নোৱাৰে। সেইটো এটা অৰ্থনৈতিক কম্পালচন আছে, ইকনমিক কম্পালচন এটা আছে। গতিকে মই ভাবোঁ যে এটা পেনিক চিটুৱেশ্যন এটা হয়তো হ'ব, কিন্তু সেইটো দীৰ্ঘ দীৰ্ঘদিনীয়া কথা হ'ব নোৱাৰে, ৰিকভাৰী হ'ব। তাৰ দুটা কিবা কথা এনেই সুধিছে যে যিটো আন্তৰ্জাতিক বজাৰত এতিয়া কৈছে মানে প্ৰতি বেৰেল ডলাৰলৈ উঠি গ'ল, সেইটো আমাৰ ভাৰতক প্ৰভাৱিত কৰিব, সেইটো কৰি ভাৰতক সেইটো কৰিব ব্যাপক আঘাত, সেইটো ডেফিনেটলি কৰিব। কিন্তু মানে ৰাছিয়াৰ অইলতকেও গেছৰ কথাটো অলপ বেছি, গতিকে সেই গেছ নিৰ্ভৰখিনি কিন্তু ইউৰোপীয়ান ব্লকৰ কাণ্ট্ৰিজখিনি, গতিকে ইউৰোপীয়ান ব্লকৰ কাণ্ট্ৰিজখিনি যেতিয়া এফেক্ট হ'ব তাৰ এটা আপোনাৰ প্ৰভাৱ ভাৰতৰ অৰ্থনীতিত পৰিব। কিন্তু তাৰ মানে সেই এক্সপ'জাৰৰ ওপৰত ডিপেণ্ড কৰিব যে আপুনি সেই পোনপটীয়াভাৱে আপুনি কিমান এক্সপ'জ। কিন্তু ভাৰতীয় অৰ্থনীতি মানে ৰাছিয়াৰ সেইখিনি ব্লকৰ লগত সিমান নহয়, ইনডাইৰেক্টলি থ্ৰু মানে মানে ইউৰোপীয়ান ইউনিয়ন আহিব। কিন্তু মূল কথাটো এই ফাইনেন্সিয়েল কথাটো এটা হ'ব পাৰে, আৰু এই বাৰ্লি কথাটো যিটো ক'লে সেইটো এটা গুৰুত্বপূৰ্ণ কথা। কিন্তু সেইটো আচলতে সেই ইউৰোপীয়ান ব্লকটোৰ লগত জড়িত, মানে আমাৰ খুব এটা পোনপটীয়া সম্পৰ্ক নাই। কিন্তু এটা মানে কেইনছে এখন কিতাপ লিখিছিল যি হয়তো বিশ্বৰ মন্দা অৱস্থা মানে উদ্ধাৰৰ বাটো দেখুৱাইছিল। তেওঁ লিখিছিলে যে ইকনমিক কনচিকুৱেঞ্চেছ অফ পিচ, ইকনমিক কনচিকুৱেঞ্চেছ অফ পিচ। তেওঁ কৈছে যে মানে যুদ্ধৰ পৰিৱেশে এটা গ্ল'বেল যিটো আমাৰ বিশ্বায়নৰ দ্বাৰা নিয়ন্ত্ৰিত যিটো মানে অৰ্থনীতি, তেনেকুৱা অৰ্থনীতিত আপুনি প্ৰভাৱ নকৰাকৈ থাকিবই নোৱাৰে। তাৰ প্ৰভাৱৰ পৰিমাণ কম হ'ব পাৰে, ক'ৰবাত কম হ'ব, ক'ৰবাত বেছি হ'ব, কিন্তু আপুনি হাত সাৰি থাকিব নোৱাৰে, সেইটো চিয়'ৰ। কিন্তু আপুনি যদি কাষৰ দেশখন যদি আপোনাৰ মানে অত্যাধিক চেংচন দিয়ে, মানে যিটো জাৰ্মানীক যিটো কৰা হৈছিল, আৰু তাৰ ফলত আপোনাৰ বিশ্ব মন্দাৱস্থাৰ এটা সম্পৰ্ক নিৰ্মাণ কৰিবলৈ চেষ্টা কৰা যায়, যে প্ৰথম বিশ্বযুদ্ধৰ পিছত জাৰ্মানীৰ ওপৰত যিমান মানে এটা বোজা দিয়া গ'ল আৰু চেংচন দিয়া গ'ল তেওঁলোককে দোষাৰোপ কৰি, এতিয়া যদি তেনেকুৱা এটা পৰ্যায় ৰাছিয়া কেন্দ্ৰিক কৰিবলৈ যায়, তাৰ এটা দিশ আছে যে ৰাছিয়াৰ নিজস্ব হয়তো এটা স্বাৱলম্বিতা কথা এটা আহিব, কাৰণ জাৰ্মানীয়ে যিটো জাৰ্মান নেচনেলিজিম তাতে গ্ৰ হৈছিলে, মানে ইকনমিক গ্ৰোথ এটা আছিলে, আমাক চবেই মানে এৰি দিলে, গতিকে আমি নিজেই এটা হেৰি, আৰু তেওঁলোকৰ ঐতিহাসিকভাৱে প্ৰাইডৰ কথাটো কৈছে, সেইটো এটা দিশ আছে। কিন্তু আপুনি সেই মানে ৰাছিয়ান অৰ্থনীতিটোৱে যিটো গ্ল'বেলি যিটো আপোনাৰ নিয়ন্ত্ৰণ চলাইছে, সেইটোত ভাৰতৰ পোনপটীয়াকৈ হয়তো নহ'ব, কিন্তু আওপকীয়াকৈ আপুনি পাবই, কাৰণ সেই বিশ্বৰ বজাৰখন একেখন বজাৰ। নাই বুজিলোঁ, এতিয়া এতিয়া ধৰক আপোনাৰ আন্তৰ্জাতিক বজাৰ বজাৰত যদি খাৰৰ তেলৰ দাম উঠি যায়, আমি ইয়াতো ডিজেলৰ দাম মাৰিব, গতিকে আপুনি মই আমি সকলোৱে হয়তো এই ইয়াৰ দ্বাৰা আক্ৰান্ত হ'ব, কিন্তু সেইটো সমস্যাটো এইটোৱে যে বহুদিনৰ কাৰণে আপুনি ছাষ্টেইন কৰিব নোৱাৰিব। আচ্ছা ঠিক আছে, মই অকণমান আকৌ এবাৰ আমাৰ এতিয়া পূজা সংযুক্ত আছে, পূজা আছেনে, পূজা শুনি আছা? অঁ, পূজাৰ পৰা মই এতিয়া জানিব বিচাৰিছোঁ, পূজা তুমি ঘৰলৈ ঘূৰি অহাৰ পাছত চাগে তোমাৰ মা দেউতাই যথেষ্ট স্বস্তি অনুভৱ কৰিছে, কি কৈছে মা দেউতাই? টেনচন বহুত হৈ গৈছিল চাগে, ভাল পাইছে আৰু, কি টেনচন হৈছিলে মা দেউতাই নিউজৰ কাৰণে, বহুতখিনি বস্তু মানে একেলগে হৈ গৈছিলে, আজিতো মোৰ বাৰু ঘৰ অহাৰ পিছতে কি কোনখিনি হ'ল, সেইকাৰণে থেংকফুল হয় কি মই পাই গ'লোহি টাইমত। তুমি তুমি এইবাৰ কোন ইয়াৰ পঢ়ি আছা পূজা? মই ছেকেণ্ড ইয়াৰ, ছেকেণ্ড ইয়াৰ মেডিকেল ষ্টুডেণ্ট। আৰু ঘৰ কোন কোন আছে তোমাৰ, আৰু ক'ত ঘৰ? ঘৰ মোৰ মা পাপা আৰু মোৰ সৰু ভণ্টি এজনী আছে, মোৰ ঘৰ নুমলিগড় গোলাঘাট। গতিকে তুমি অহাৰ পিছদিনাখনে যুদ্ধ আৰম্ভ হৈছে, তুমি ভাবিছা বা ৰক্ষা পৰিলে মই কোনোমতে ওলাই নহয়, তাকে এতিয়া যোনবিলাক ইয়াতে তাতে আছে সিহঁতকো এম্বেচি ভালকে আনিব, গভমেণ্ট অফ ইণ্ডিয়াই সব মেজাৰ্ছ ল'ব, চ' সেইটোৱে হোপ কৰিছোঁ সিহঁতে ভালকে আহি পাওক। মই অকণমান আকৌ এবাৰ নিকিতাৰ ওচৰলৈ যাব বিচাৰিছোঁ, নিকিতা এই এতিয়া যিটো কথা কৈছে যে ক'লে যে ইয়াত আমাৰ আলোচনা ওলাল যে ইউক্ৰেইনৰ অৰ্থনীতি খুব সবল নহয়, অলপ দৰিদ্ৰ দেশ, কেনেকুৱা অনুভৱ ভাৰতৰ, ভাৰতত তুমি দেখিছা ভাৰতৰ আন্তঃগাঁথনি, তাৰ লগত ইউক্ৰেইনৰ আন্তঃগাঁথনি কেনেকুৱা পাৰ্থক্য পৰিলক্ষিত হয়, দেশখন কিমান ধনী, কিমান তেওঁলোক উন্নত ইউক্ৰেইন? চাওক ইউক্ৰেইনৰ একচুৱেলি কোৱা যায় পুৱৰ কাণ্ট্ৰি বুলি, আৰু ইণ্ডিয়াতছে হয়, কাৰণ তেওঁলোকৰ নিউক্লিয়াৰটো বাহিৰে নিজৰ তেনেকুৱা একো প্ৰডাকশ্যন নাই, মই যিমানখিনি জানো তেওঁলোকৰ এনেকুৱা প্ৰডাকশ্যন নাই। খালি কি হয় কি ইউক্ৰেইনখন আপোনাৰ বাই মেণ্টেলিটি বা ৰ মানে যেনেকৈ ৰ মানে থকাৰ
লিভিং কণ্ডিশ্যনছ হয় সেইটো হিচাপেহে এডভান্স, কিন্তু বাই মানি বা কান্ট্ৰি যোনটো এটা মানি হিচাপে ইটছ নট এডভান্স, লাইক পুৱাৰ কান্ট্ৰি বুলি কনচিডাৰ কৰা যায়। আচ্ছা, এতিয়া নিকিতা, আমাৰ ইণ্ডিয়ান এম্বেচি বা অসম চৰকাৰৰ প্ৰতি তোমালোকৰ কিবা আৰ্জি বা গুহাৰি আছে নেকি? চাওক, এতিয়াতো আমি ট্ৰাই কৰিম যে গভৰ্ণমেণ্টে আমাক কিবা ৱে থ্ৰু দি ইভাকুৱেট কৰিব পাৰে যদি, কাৰণ ময়ো এনেকৈ ক'ব নোৱাৰিম যে আমাক এতিয়া ইভাকুৱেট কৰক, কাৰণ এতিয়াতো কোনো চিটুৱেশ্যন ছেফ নহয় না ইটো ছাইডে যোৱা, বাট গভৰ্ণমেণ্ট হয় বা মিলিটাৰী তেওঁলোকে এইবোৰ দেখি আহিছে, বা তেওঁলোকে যদি কিবা ৱে উলিয়াব পাৰে আমাক ইভাকুৱেট কৰা, নট অনলি অসমৰ ষ্টুডেণ্টছ বাট এজ এ হোল ইণ্ডিয়া, যিমানখিনি বেলেগ বেলেগ জেগাত ষ্টুডেণ্টছ ফচি আছে, যদি কিবা কৰি ফ্লাইট, মিলিটাৰী ফ্লাইট বা একো কিবা ইভাকুৱেশ্যন ফ্লাইট দিব পাৰে, আৰু যদি পইচা ওলা আমাৰ পৰা অলপ মানে ৰিজনেবল প্ৰাইজত লৈ পেলাই যদি ইভাকুৱেট কৰিব পাৰে তেতিয়াহ'লে ভাল হ'ব। যিখন আমাৰ ভাৰতৰ পৰা গৈছিলে ৰেস্কিউ যিখন উৰাজাহাজ, মানে তেওঁলোকক আপোনাৰ যিসকল আবদ্ধ আছে ছাত্ৰ ছাত্ৰী বা তাত কৰ্মৰত লোকক তেওঁলোকক লৈ আহিবৰ কাৰণে, সেইখন ভাড়া বহুত কৰা বুলি শুনিবলৈ পাইছিলোঁ। হয় হয়, কি যিকেইখন মাজতে তিনিখন আমাৰ ফ্লাইট গৈছিলে কি হ'লৈ, যে তাত যিসকল আবদ্ধ ছাত্ৰ ছাত্ৰী আছে, আবদ্ধ ভাৰতীয় আছে, তেওঁলোকক তাৰ পৰা লৈ আহিবৰ কাৰণে সেইকেইখন ফ্লাইটৰ ভাড়া বহুত কৰা বুলি শুনিছিলোঁ, 70,000-80,000 কৰা বুলি শুনিছিলোঁ। হয় হয়, সেইকেইখন ফ্লাইটৰ চাওক, আমাৰ এয়াৰ আমাক সেইখন আহিছিল যে তোমালোকে ফৰ্ম ভৰা, এয়াৰ ইণ্ডিয়াৰ পৰা এম্বেচিৰ মেছেজ আহিছিল যে এয়াৰ ইণ্ডিয়াৰ ফ্লাইট কৰা হৈছে ইভাকুৱেশ্যনৰ কাৰণে, কিন্তু আমি যেতিয়া টিকেট চাবলৈ গৈছিলোঁ আমাৰ ইয়াত $806 হৈছিলে, এৰাউণ্ড আপোনাৰ 60,000 এৰাউণ্ড পৰে, সামথিং এৰাউণ্ড। সাধাৰণতে নৰ্মেল টিকেট কিমান হয়? আৰু ধৰি লওক 60,000 যদি নৰ্মেল টিকেট আমাৰ 21-30 ভিতৰত থাকে আৰু, তিনিগুণ যদি আমি ওৱান ষ্টপ লওঁ বাই ডুবাই বা শারজা, আৰু নন ষ্টপ 35,000 পৰে। আচ্ছা, আফজালুৰ আছে নেকি? আফজালুৰ লাইনত, আফজালুৰ পৰা মই জানিব বিচাৰিছোঁ, আফজালুৰ কিবা ভাৰত ইণ্ডিয়ান এম্বেচি বা অসম চৰকাৰক আফজালুৰ কিবা আহ্বান আছে নেকি? আফজালুৰ সেইটোৱে আৰু, আমাক কেনেবাকে ইয়াৰ পৰা আৰু ইভেকুৱেট কৰি লৈ যাব পাৰিলে সেইটোৱে চবতকে বেষ্ট হ'ব আৰু, আৰু তো সেইটোৱে বিচাৰোঁ এতিয়া ঘৰত কেনেকৈ যাব পাৰোঁ, কাৰণ ইয়াৰ কোনো চাৰ্টেনিটি নাই কেতিয়া কি হৈ যায়, চব চাডেনলি হৈ আছে, ৰাছিয়া আৰু কেতিয়া কি ডিচাইড কৰে একো ক'ব নোৱাৰি। কিন্তু ইয়াৰ ফলত তোমালোকৰ শিক্ষা জীৱনৰ ক্ষেত্ৰতো এটা অনিশ্চয়তা আহি পৰিল, কেৰিয়াৰ কি হ'ব নহয়? হয়, সেইটো হয় বাৰু, মোৰ আৰু এবছৰ আছে, কিন্তু এটা এটা কথা, যদি ইউক্ৰেইন ৰাছিয়া ইনভেট কৰি লওঁ তথাপিও আমাৰ ডিগ্ৰীত কোনো প্ৰব্লেম নহয়, সেইটো কাণ্ট্ৰি জাষ্ট চাৰ্টিফিকেট জাষ্ট নামটো চেঞ্জ হ'ব, সেইটো ফৰেন ষ্টুডেণ্টৰ কাৰণে এটা সুবিধা আছে, কিন্তু হলেও মানে নিজৰ এতিয়া জীৱনটোৱে মেইন আৰু, ডিগ্ৰীটো পিছত আহিব, যিটো চিটুৱেশ্যনত আছো ঘৰত কেনেকৈ যাব পাৰোঁ সেইটোৱে ভাবি আছো। ঠিক আছে, তেওঁ মই ক'ব খোজা কথাটোৱে তেওঁ শেষত ক'লে, প্ৰথমতে আচলতে দেশখনৰ নাম পৰিৱৰ্তন কৰাটো মানে আজি শুনিলে, ষ্টুডিঅ'ত আলোচনা কৰিলে কথাটো অকণমান হাঁহি উঠা যেন লাগিলেও, আচলতে যিসকল লোকে তাত ভুক্তভোগী, যাৰ মাক দেউতাকে ইয়াত চূড়ান্ত আতংকৰ মাজত দিন কটাইছে, হয়তো ৰাতি শুব পৰা নাই, তেনে পৰিস্থিতিত কিন্তু ভাৰত চৰকাৰলৈ মোৰ এটা অনুৰোধ আছে, আহ্বান আছে, কাৰণ ভাৰতখন এখন কল্যাণকামী ৰাষ্ট্ৰ, ৱেলফেয়াৰ ষ্টেট হিচাপে। মই এটা কথা বুজি নাপাওঁ, এতিয়া হয়তো ভাৰতে ক'ব যে এয়াৰ ইণ্ডিয়াটো আৰু আমাৰ হাতত নাই, কিন্তু এইটো ভাৰতে বেলেগ ধৰণেৰে এয়াৰ ইণ্ডিয়াই হওক, যিটো এয়াৰলাইনকে হওক, সেইখিনি টকা পইচা দি, মানে মই এইটো কথা কৈছোঁ যে বেছিখিনি ছাত্ৰ ছাত্ৰী, আপুনি মোৰ জানে যে মোৰ ভতিজী ছোৱালী এজনীও তাত পঢ়ি আছে, বেছিখিনি ছাত্ৰ ছাত্ৰী পোলেণ্ডৰ কাষত, তাৰমানে পশ্চিম অঞ্চলত আছে। মই কৈছোঁ যে অগ্ৰাধিকাৰ ভিত্তিত মই কথাটো কোৱা নাই যে পশ্চিম অঞ্চলৰখিনি কৰক, সকলোতে কৰক, কিন্তু প্ৰতিটোৰ কাৰণে ৰণকৌশল বেলেগ হ'ব লাগিব, ষ্ট্ৰেটেজি। ভাৰত
চৰকাৰে পশ্চিমবংগত থকা ল'ৰা ছোৱালীখিনিক ইয়ালৈ নানিও পোলেণ্ড চৰকাৰৰ লগত কথা পাতি পোলেণ্ডলৈ তেওঁলোকক শ্বিফ্ট কৰি দিব পাৰে। তালৈ পোলেণ্ডলৈ তেওঁলোকক লৈ যোৱাৰ পিছত পৰৱৰ্তী সময়ত ভাৰত চৰকাৰৰ অকণমান সময় পাব আৰু তেওঁলোকৰ মাক দেউতাক অভিভাৱকৰ লগত পাতি আৰু যি ধৰণত আমাৰ আন্তঃৰাষ্ট্ৰীয়ভাৱে আমাৰ পৰিস্থিতিটো আগবাঢ়ে সেইটো চাই ধীৰে সুস্থিৰে অকণমান সিদ্ধান্ত ল'ব। আৰু যেতিয়ালৈকে কিন্তু পোলেণ্ডত বা এখন তৃতীয় ৰাষ্ট্ৰত আহি নপৰেহি তেতিয়ালৈকে আমি ইয়াৰ পৰা যিমানেই প্ৰবুদ্ধি নাথাকোঁ, কাৰণ আমেৰিকাৰ ৰাষ্ট্ৰপতিয়ে কৈ আছিল বা ৰাষ্ট্ৰপতিৰ বাহিৰে বেলেগ সকলোৱে কৈ আছিল আক্ৰমণ নকৰে নকৰে বুলি, ইয়াততো কৰি ল'লে। মই তেওঁলোকক আতংকিত কৰিব বিচৰা নাই, কিন্তু মই বিচাৰিছোঁ ৰাষ্ট্ৰ হিচাপে, কল্যাণকামী ৰাষ্ট্ৰ হিচাপে ভাৰত চৰকাৰে এতিয়া অন্যান্য দেশৰ লগত কথা পাতি যদি ভাৰতলৈ আনিব নোৱাৰেও অন্যান্য তৃতীয় এখন ৰাষ্ট্ৰত এওঁলোকক অস্থায়ীভাৱে সংস্থাপিত কৰিব লাগে। আমি কথাটো আলোচনা কৰিছিলো যাৰ ঘৰত নাই, যাৰ ঘৰত আছে এওঁলোকৰ মাক দেউতাক মই ৰাতি শুব পৰা নাই, মই দৃঢ়ভাৱে জানো। আমাৰো হয়, আমাৰ ল'ৰা ছোৱালী বাহিৰত পঢ়ি আছে, তেনেকুৱা ধৰণৰ কথা হয়। সামান্য এটা জ্বৰ কাহ হ'লে মাক দেউতাকৰ যিটো চিন্তা দুশ্চিন্তা, ইয়াত এখন ৰাষ্ট্ৰই গৈ আন এখনক আক্ৰমণ কৰিছে, তেনে সময়ত তেওঁলোকৰ মাক দেউতাকৰ কি অৱস্থা হ'ব পাৰে মই অনুমান কৰিব পাৰিছো। আৰু যিটো কোনো ধৰণেৰে ভাৰতীয়ৰতো কোনো দুখ নাই, ইয়াত পঢ়িব যোৱা মানুহৰ কোনো দুখ নাই। আৰু সেইকাৰণে মই আকৌ দোহাৰিছো, কল্যাণকামী ৰাষ্ট্ৰৰ এনে এটা মুহূৰ্তত এইটো কৰিব পৰা এটা কাম কৰিব লাগে। ঠিক আছে, মই যদি কাৰণে মই একদম সামৰিম, একেবাৰে চমুকে টাইম একেবাৰে নাই, কিন্তু এই ক্ষেত্ৰত যিটো দেখিবলৈ যে মানে আমেৰিকাই কেনেকুৱা ধৰণৰ ৰিয়েক্ট কৰে, মানে মিলিটাৰী ৰিয়েকশ্যন হৈ গ'লেতো যুদ্ধ এখন একদম এস্কেলেট হৈ যুদ্ধ একদম বাঢ়ি যাব, তৃতীয় বিশ্বযুদ্ধ, তৃতীয় বিশ্বযুদ্ধ হয় যদি মিলিটাৰী ৰিয়েক্ট কৰে। কথাটো হৈছে এইটো এটা ফুল স্কেল ৱাৰ নহয়, কাৰণ ইয়াত এটা অৰ্থনীতিৰ কথা আছে আৰু ক'ভিডৰ পিছত ফুল স্কেল ৱাৰ কৰিবলৈ কেপাচিটি নাই। আৰু ৰাছিয়াৰ লগত ধৰি লওক তেওঁলোকৰ আফগানিস্তানৰ লগত যুদ্ধ হৈ গণ্ডগোল এটা হৈছে, গতিকে ইউ এছ আৰ্মিয়ে তাত ফুল স্কেল ইমান দূৰলৈ আহি পেলাই তেওঁলোকে নপৰে, কাৰণ তেওঁলোকে আফগানিস্তানৰ পৰাই ঘূৰাই লৈ গৈছে। দ্বিতীয় কথাটো হ'ল কি, তাৰ যিটো অঞ্চলত গণ্ডগোল হৈছে সেই অঞ্চলত ৰাছিয়ান মানুহ বেছিকৈ আছে, তেওঁলোকে অলৰেডি হৈ পেলাই মানে তাত সেইখন গুচি গৈছে। গতিকে তেওঁলোকে কিয়েভৰ ফালে যদি আহে, কিয়েভৰ ফালে আহিলে ধৰি লওক ৰাছিয়ান ইউক্ৰেইনৰ যিজন ৰাষ্ট্ৰপতি, কালি তেওঁ খুব আৱেগিকভাৱে কৈছে, তেওঁৰ ভাষাত মানে যুদ্ধৰ ভাষা নাই, যে আমি এটা স্বাধীন ধৰণৰ হেৰি আমাক কিয় আক্ৰমণ কৰিছে, আমাক কৰিব নালাগে, এনেকুৱা ধৰণৰ কথা এটা হৈছে। আৰু যিটো এই উদ্ধাৰ কৰাৰ কথাটো কৈছে, এইটো বৰ মানে খুব এটা ৰাছিয়া ভাৰতৰ কাৰণে অসুবিধা নহ'ব, কাৰণ আপুনি আগতে হেৰিত দেখিছে যে আফগানিস্তানত যেতিয়া শিখবোৰ ব্লক হৈ গ'ল, গণ্ডগোল হৈ গ'ল, তেতিয়া সেইখিনি ৰাছিয়াৰ সহায় লৈ ভাৰতে আনিছে, সেইটোত পুটিনে পাৰ্চনেলি ইণ্টাৰফেয়াৰ কৰিছে। গতিকে ৰাছিয়াৰ লগত ভাৰতৰ, ৰাছিয়াইটো জানে তাত ভাৰতৰ সৈন্য আছে, ভাৰতৰ মানুহ আছে, সৈন্য নহয় ছাত্ৰ ছাত্ৰী আছে, তেওঁলোকৰ ইনফৰ্মেশ্যনটো আছে, গতিকে তাত ভাৰতীয় ছাত্ৰ ছাত্ৰী খুব সাংঘাতিক সমস্যাৰ সৃষ্টি তেওঁলোকে নকৰে। যদি বাৰু কি ক'ব যে এই যুদ্ধখন শীঘ্ৰে সমাপ্ত হ'ব বুলি আপুনি আশা কৰে, মই ভাবোঁ মানে মোৰ অৰ্থনৈতিক যিখিনি চিন্তা চৰ্চা তাৰ ভাবোঁ যে এই মুহূৰ্তত কোনোখন পুঁজিবাদী দেশেই বা অপুঁজিবাদী দেশলৈও মানে দীৰ্ঘলীয়া যুদ্ধ চলাব পৰা অৰ্থনৈতিক কথা নাই। কিন্তু ইয়াতে এটা মাত্ৰ মানে কথা আছে, এটা ঐতিহাসিক সত্যও আমি স্বীকাৰ কৰিব লাগিব যে যেতিয়া অৰ্থনৈতিক ব্যৱস্থা দুৰ্বল হয় আৰু যেতিয়া ভাগি পৰা অৰ্থনৈতিক ব্যৱস্থা হয় তেতিয়া কিন্তু এটা ৱাৰ ইকনমি বুলি বস্তু থাকে, যে আমাৰ যুদ্ধৰ জৰিয়তেও আকৌ অৰ্থনৈতিক অৱস্থা এটা নিৰ্মাণ কৰাৰ এটা কথা থাকে। গতিকে সেইটো এটা মানে বহুতবিলাক তত্ত্ববিদে সেই কথাটো ক্রিয়েটিভ ডিষ্ট্ৰাকশ্যনৰ থিয়ৰি হিচাপে তেওঁলোকে নিৰ্মাণ কৰি থৈছে, গতিকে সেইটো দিশ আমি নুই ক'ব নোৱাৰে, যিহেতু এটা 2008 চনৰ পৰা আপুনি ভাগি পৰা অৰ্থনীতি এটা আহিছিল আৰু তাক এটা পুনৰ নিৰ্মাণৰ কাৰণে মানে গৈ কোভিডত পৰি একেবাৰে বিধ্বস্ত হ'ল, গতিকে কোনোবাই যদি আকৌ অৰ্থনীতি নিৰ্মাণৰ কাৰণে যুদ্ধ কৌশল আৰ্হি লয় তেতিয়া কথাটো আকৌ কিন্তু কথাটো বেলেগ হ'ব, গতিকে সেই সূত্ৰ এটাও আছে, আপুনি সেইটো অস্বীকাৰ কৰিব নোৱাৰে। কিন্তু মই ভাবোঁ যে এই মুহূৰ্তত প্ৰেক্টিকেল যদি ব্যৱহাৰিক দিশৰ পৰা চাই, কিন্তু এই অৰ্থনীতি মানে সমগ্ৰ গোলকীকৰণৰ সময়ত ইমান দীঘলীয়া যুদ্ধ এখন এতিয়া এই অৰ্থনীতিয়ে চম্ভালিব পৰা অৱস্থাত নাই বুলিয়েই মই ভাবোঁ। ঠিক আছে, আমি সকলোৱে ভাবোঁ যে যুদ্ধৰ অৱসান হওক আৰু ৰাছিয়াৰ সুমতি হওক, এক পৰ্যায়ত সুমতি হওক বুলিয়ে ক'ব লাগিব, কাৰণ বিশ্ব সম্প্ৰদায়ৰ ইমানখিনি। কিন্তু এটা কথাও ঠিক যে ৰাছিয়াই কিন্তু আমেৰিকাৰ দম্ভালি কেতিয়াও সহ্য নকৰে, এইটো তেওঁলোকে প্ৰত্যাহ্বান জনাবই। তেওঁলোকে আজি নহওক ইউক্ৰেইন এখন যাতে যুদ্ধৰ এটা মোহৰা হ'ব নোৱাৰে, ইউক্ৰেইনৰ পণবন্দী হ'ব নোৱাৰে, এইটো আমি সকলোৱে কামনা কৰিলোঁ। আৰু এই যুদ্ধ অৱসানক আমাৰ যিসকল ছাত্ৰ ছাত্ৰী, আমাৰ যিসকল লোক তাত আবদ্ধ আছে, সেইসকলক শীঘ্ৰেই তেওঁলোকক উদ্ধাৰ কৰি আনি আমাৰ দেশলৈ প্ৰত্যাৱৰ্তন কৰাৰ কাৰণে চৰকাৰে উদ্যোগ লওক, এই কামনা কৰিলোঁ। আৰু পুনৰবাৰ মই নিকিতা বিশেষকৈ নিকিতা আফজালুৰ আৰু পৰি তোমালোকক পৰিটো ঘৰ পালেহি,
নিকিতা আৰু আফজলৰ দৰে যিসকল ছাত্ৰ ছাত্ৰী তাত বন্দী আছে সকলোৱে যাতে সোনকালে তেওঁক উদ্ধাৰ কৰি অনা হয় এই কামনা কৰিলোঁ। পুনৰবাৰ আটাইকে মই ধন্যবাদ জ্ঞাপন কৰোঁ নিকিতা আফজলৰ পৰি তাৰ লগতে ময়ূৰ বৰা জ্যোতি খাটনিয়াৰ আৰু জয়দীপ বৰাক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰি আমাৰ এই বিশেষ অনুষ্ঠান পলিটিকা মাজৰ পৰা মই প্ৰণয় বৰদলৈ বিদায় লৈছোঁ। ধন্যবাদ।